নমস্কার ডিৱাই 365 বা দৃষ্টিপাত অনুষ্ঠানৰ সৈতে মই প্ৰাঞ্জিত শইকীয়া আজি দৃষ্টিপাতত আপোনালোকৰ সমুখলৈ লৈ আহিছোঁ এজন বিশেষ ব্যক্তি বহুতৰ বাবে আচলতে এই ব্যক্তিজন এজন সাধাৰণ লোক নহয় তেওঁ ভগৱানৰে এক অৱতাৰ তেওঁ এজন বিশিষ্ট চিকিৎসক দেশে বিদেশে সুনাম থকা এই ব্যক্তিজনে তেওঁৰ শিপা পাহৰি যোৱা নাই তেওঁ আপোন মানুহবোৰক তেওঁৰ আপোন অসমখনক বিপদত পৰি শ শ ৰোগীয়ে যেতিয়া ঠাউনি নাপায় সেই মুহূৰ্তত দিগবিদিক হেৰুৱাই পেলাই মুহূৰ্তত সন্মুখত এই বিশেষ ব্যক্তিজন উপস্থিত হয় বহুতে হয়তো ধৰিব পাৰিছে মই বিশিষ্ট চিকিৎসক ডাক্তৰ তপন শইকীয়াৰ কথা কৈছোঁ তেওঁ এজন কৰ্কট ৰোগ বিশেষজ্ঞ আৰু বহুতৰ মতে মই পূৰ্বতেই কৈছোঁ যে তেওঁ এজন ভগৱান মুম্বাইত চিকিৎসাৰ বাবে যোৱা কৰ্কট ৰোগী আৰু অভিভাৱকসকলৰ বাবে ডাক্তৰ শইকীয়া এটা সাহসৰ নাম এই বিশিষ্ট ব্যক্তিজন বৰ্তমান জছলোক হাস্পতালত তেওঁ কৰ্মৰত সঞ্চালক ৰূপে আছে আৰু ইয়াৰ পূৰ্বে তেওঁ টাটা মেমৰিয়েল হাস্পতাল আৰু মুম্বাই টাটা মেমৰিয়েল হাস্পতাল আৰু প্ৰিন্স আলিখা হাস্পতালত সেৱা আগবঢ়াইছিল ডাক্তৰ শইকীয়া মই মোৰ শ্ব' দৃষ্টিপাতলৈ আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ প্ৰথমতে মই আপোনাক অভিনন্দন জনাইছোঁ বিশেষকৈ ৰাজ্য চৰকাৰে শেহতীয়াভাৱে আমাৰ ৰাজ্যৰ সৰ্বোচ্চ অসামৰিক সন্মান অসম বৈভৱ আপোনালোকে আগবঢ়াইছে আৰু ৰতন টাটাৰ পিছত এই সন্মান লাভ কৰা আপুনি দ্বিতীয়জন ব্যক্তি আৰু প্ৰথমজন অসমীয়া আপোনাৰ এই সন্মান লাভ কৰাৰ পিছত আপোনাৰ কি ধৰণৰ অনুভৱ হৈছে কি প্ৰতিক্ৰিয়া হৈছে কোনবোৰ কথা আপোনাৰ মনলৈ আহিছে স্বীকৃতি পালে আটাইয়ে ভাল লাগে হয় মোৰো ভাল লাগিছিল খবৰটো যেতিয়া পালোঁ হস্পিটেলত কামত ব্যস্ত হৈ আছিলোঁ এজন ডক্টৰ বন্ধুৱে ফোন কৰিলে কথাটো জনাৰ লগে লগে প্ৰথমে আচৰিত হ'লোঁ আশা কৰা নাছিলোঁ তাৰপিছতে ভাবিলোঁ এই স্বীকৃতি মোৰ নহয় যিমানবিলাক স্বাস্থ্যকৰ্মী আছে যিবিলাক কাম হৈছে আমাৰ অসমৰ কাৰণে সেইবাবে এইটো অকল মোৰেই নহয় আৰু কেইবাজনেও পাইছে এই স্বীকৃতি প্ৰায় 16 অসম বৈভৱ আপুনিয়েই পাইছে বাকী অসম গৌৰৱ আটাইয়ে একে হয় হয় আটাইকেইজন এই ছিলেকশ্যনটোত লৈ কোনো ধৰণৰ খুঁত নাই আৰু কোনো ধৰণৰ প্ৰশ্নবোধক নাই আটাইয়ে নিজ নিজ ক্ষেত্ৰত বিশেষ সেৱা আগবঢ়াই এই স্বীকৃতি পাইছে তথাপি তাৰ মাজতো আপুনি বিশেষ মই ভাবিলোঁ যে এইটো হয় যে এই স্বীকৃতি গোটেই স্বাস্থ্যকৰ্মীৰ বাবে গোটেই অসমৰ বা গোটেই ভাৰতৰ গোটেই বিশ্বৰ মানে এটা বিশেষ কাৰণ আছে যে এই স্বীকৃতি দিয়াৰ বোধহয় এইখন অসম চৰকাৰৰ ওচৰত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে এই স্বীকৃতিৰ এক বিশেষ এক অনুভৱ বা এটা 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 বাট ওলাইছে যিটোৰ পৰা মানে মানুহে বিচাৰি লৈ যাব যে এইটো ইয়াতে শেষ নহয় ইয়াৰ পৰা বহুত মানুহ ওলাই আহিব কাম কৰিবৰ বাবে এটা নতুন পথৰ সন্ধান আহিল আচলতে মই আপোনাৰ ব্যক্তিগত জীৱনলৈ যাব বিচাৰিছোঁ মানুহে যেতিয়া প্ৰতিষ্ঠা লাভ কৰে তেতিয়া আপোন মানুহবিলাকক বহুতেই পাহৰি যায় আৰু কেতিয়াবা বহু সময়ত দেখা যায় যে সীমাহীন ব্যস্ততাৰ বাবেও বহু সময়ত বহুজনৰ পৰা আঁতৰিবলগীয়া হয় কিন্তু আপুনি এই ক্ষেত্ৰত বিৰল ব্যতিক্ৰম অসমৰ ৰোগী বা বিপদগ্ৰস্ত লোকসকলক সহায় কৰিবলৈ আপুনি প্ৰতিনিয়ত সাজু হৈ থাকে অকল অসম বুলি ক'লেও ভুল হ'ব ভাৰতৰ বিভিন্ন প্ৰান্তত তথাপিতো অসমৰ ক্ষেত্ৰত আপোনাৰ এটা বিশেষ দৰদ আছে অসমৰ ৰোগীৰ ক্ষেত্ৰত আপুনি বছৰ বছৰ ধৰি কেনেকৈ নিজকে সলনি নোহোৱাকৈ ৰাখিব পাৰিছে মুম্বাইলৈ গৈছিলোঁ তেতিয়া বম্বে আছিল হয় 1981 থাকিম বুলি যোৱা নাছিলোঁ ভাবিলোঁ কিছুদিনৰ কাৰণে ট্ৰেইনিং ল'ম ছমাহে হওক এবছৰ হওক ঘূৰি আহিম মানুহৰ ভাগ্যত লিখা থাকে ঘূৰি অহা নহ'ল ছমাহ বাগৰি এবছৰ হ'ল এবছৰ বাগৰি দুবছৰ হ'ল টাটা হস্পিটেলত কাম কৰি থাকোঁতে কৰ্তৃপক্ষই ক'লে আপুনি ইয়াত থাকি যাওক তেনেকৈ থাকি যোৱা হ'ল থাকি যোৱাৰ পিছত ঘৰকটো পাহৰি যাব নোৱাৰি প্ৰতিবছৰে আহোঁ অহাৰ লগে লগে এইখিনিতে ক'ব লাগিব যে এইটো মই নিজে আগবাঢ়ি কৰিলোঁ নে কোনোবাই মোক আগবঢ়াই দিলে আচলতে আগবঢ়াইহে দিলে বহুত বন্ধু আছে চিকিৎসক বন্ধু আছে তেওঁলোক আগবাঢ়ি আহিল কথা পাতিলে মোৰ লগত বোলে মোতকৈ সৰু তেওঁলোক ক'লে যে আপুনি কিবা এটা কৰক ইয়াত তেনেকৈ আৰম্ভ হ'ল তেনেকৈ তাত যোগাযোগ তেনেকৈ আৰম্ভ হ'ল ৰোগী তালৈ গৈছে সেইটো বেলেগ কথা কিন্তু অসমলৈ যে প্ৰতিমাহে অহা হয় বিভিন্ন ঠাইলৈ যোৱা হয়
সেইটোৱে কৈছোঁ মানে বহুতে বাহিৰত প্ৰতিষ্ঠা লাভ কৰাৰ পিছত জন্মভূমিখনক পাহৰি পেলাই বা পাহৰিবলৈ বাধ্য হয় বহু সময়ত। কিন্তু আপুনি প্ৰতি মাহতেই অসমলৈ আহে, চিকিৎসাৰ ক্ষেত্ৰত বিভিন্ন সেৱাৰ ক্ষেত্ৰত জড়িত হৈ পৰে, এই টানটো আপোনাৰ থাকি গৈছে অন্তৰৰ পৰা। হয়, মানে এনেকুৱাকৈ কথা এটা শুনিবলৈ পাইছিলোঁ, টাটা মেমৰিয়েল হাস্পাতালত কৰ্মৰত অৱস্থাত আপোনাৰ যেতিয়া সাপ্তাহিক ছুটি আছিল, সেই সাপ্তাহিক ছুটিৰ দিনটোতো বোলে আপুনি চেম্বাৰলৈ গৈছিল, কাৰণ অসমৰ পৰা যোৱা বিশেষ ৰেলখন সেই দিনটোতহে পায়গৈ। টাটা থকা দিনত সাত দিনেই কাম কৰিব ওলাইছিল সপ্তাহটোত। হয়, বিশেষ কাৰণ কিছুমানত ছদিনীয়া বা পাঁচদিনীয়া আছিলে। কিন্তু কাম কৰোঁতে কৰোঁতে এনেকুৱা হ'ল যে যাওঁ অকণমান সময়ৰ কাৰণে, তেনেকৈ চলি গৈছিল টাটাত থকা দিনখিনিত। কাম কৰি ভাল লাগিছিল, কামৰ প্ৰেছাৰ অনুভৱ কৰা নাছিলোঁ। আটাইতকৈ ডাঙৰ কথা আছিল যে মানুহে কাম কৰিলে বহুত সময়ত প্ৰেছাৰ এটা ফিল কৰে, সেই প্ৰেছাৰটো ফিল বৰ কৰা নহ'ল, সেইটো নিজৰ কাৰণে নহয়, লগত যিবিলাক সহযোগী সহকৰ্মী আছিলে তেওঁলোকে দিয়াৰ কাৰণে। চ' বোম্বেত বহুতখিনি থাকি ভাল পাইছিলোঁ টাটাত থকা সময়খিনিত, তাৰপিছতো কাম কৰি ভাল পাইছিলোঁ। হয়, মানে এতিয়া মই কৈছোঁ যে আপুনি বিভিন্ন সময়ত অসমলৈ আহি থাকে, অসমৰ বিভিন্ন ঠাইত আপুনি সেৱা আগবঢ়ায়। শেহতীয়াভাৱে আপোনাক অসম চৰকাৰে জি এম চিৰ যিখন কেঞ্চাৰ হাস্পাতাল তাত ভিজিটিং ফেকাল্টিৰ দায়িত্ব অৰ্পণ কৰিছে, এই বিশেষ দায়িত্বৰে আপুনি অসমখনৰ প্ৰতি কি ধৰণৰ সেৱা আগবঢ়াবলৈ লৈছে, বা তাত আপুনি যি সেৱা আগবঢ়াই থৈছিলে অসমলৈ সেইখিনি কি ধৰণে আহিছে, মানে গোটেই সেৱাটো, গোটেই ছাৰ্ভিচটো? অসমত বি বৰুৱাখন 50 বছৰ হৈ গ'ল। হয়, বহুতখিনি কামত আগবাঢ়িলে, আৰু বিশেষকৈ টাটা মেমৰিয়েল চেণ্টাৰৰ এটা ইউনিট হোৱাৰ বাবে বহুত সুবিধা হ'ল। তাতো মই জড়িত হৈ আছোঁ মেনেজিং কাউন্সিলৰ হৈ। যোৱা কেইবছৰ বহুতখিনি আগবাঢ়িল। তাৰপিছত ষ্টেট কেঞ্চাৰ ইনষ্টিটিউটখন হ'ল, তাত মোৰ বন্ধু আহিলে ডক্টৰ বিভাস চন্দ্ৰ গোস্বামী ডিৰেক্টৰ হিচাপে মুম্বাইৰ পৰা, তেখেতে কামখিনি বহুত আগবঢ়াই লৈ গ'ল, মোকো সাঙুৰি ল'লে চৰকাৰে। আহি পেলাই দেখিছোঁ, কাম কৰি পেলাই দেখিছোঁ, আজি অসমত যি কাম হৈছে কেঞ্চাৰৰ কাৰণে ভাৰতৰ অন্য ঠাইতকৈ কোনো গুণেই কম নহয়, বহুত আগবাঢ়ি গৈছে, বহুত আগবাঢ়ি গ'ল। আজি ধৰি লওক ডাঙৰ চহৰত, ভাৰতৰ বেলেগ বেলেগ চহৰত যিবিলাক অপাৰেশ্যন হয়, ৰেডিয়েশ্যন হয়, কেম'থেৰাপি হয়, বা কেম'থেৰাপি পেচেণ্টৰ শেষ অৱস্থালৈ যায়, গোটেইখিনি সুবিধা ইয়াত আছে। আজি মানুহ বাহিৰলৈ নগ'লেও চলে, যিখিনি সুবিধা দেখিছোঁ। মই এই প্ৰশ্নটোকে আপোনাক সুধিব বিচাৰিছোঁ, যেতিয়াই কৰ্কট ৰোগত কোনো লোক আক্ৰান্ত হয় আমাৰ অসমত বা উত্তৰ পূবৰ বিভিন্ন প্ৰান্তত, তেতিয়া তেওঁলোকৰ প্ৰথম মুম্বাইলৈ যোৱাৰ কথাটো ভাবে, বা মুম্বাইলৈ গৈ বহু সময় দিক বিদিক হেৰুৱাই পেলায়, আৰু সেইটো অত্যন্ত খৰচী এটা কাৰবাৰো হয়। এই যে লোকসকল বিভিন্নজনৰ পৰিয়ালত এই ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে, সেইসকলৰ প্ৰতি আপোনাৰ কি আহ্বান থাকিব? আচলতে মুম্বাইলৈ নোযোৱাকৈ এতিয়া অসমত চিকিৎসা কিমান পৰ্যায়ত কৰিব পাৰি? আটাইখিনি সুখৰে কৰিব পাৰি আজি অসমত, অসমত কৰিব পাৰি, বিশেষকৈ গুৱাহাটীত। এতিয়া ডিব্ৰুগড়টো আৰম্ভ হৈছে, লাহে যোৰহাটত আৰম্ভ হৈছে, বৰপেটাত আৰম্ভ হৈছে, কিন্তু গুৱাহাটীত গোটেইখিনি সুবিধা আছে। মানুহ আগতে গৈছিল, এতিয়াও গৈ আছে, লাহে লাহে দেখিছোঁ, মানে মই ভৱিষ্যতৰ কথাই চাইছোঁ, 5 বছৰত কি হ'ব, 10 বছৰ হ'ব, মানুহ আৰু কমি যাব। আপুনি চাওক, আজি ডিব্ৰুগড়ৰ মানুহ বাহিৰলৈ নাযায়, গুৱাহাটীলৈকে আহিবলৈ প্ৰয়োজন হোৱা নাই। গুৱাহাটীৰ মানুহ মুম্বাই বা চেন্নাই বা হায়দৰাবাদ, বেংগালোৰ, দিল্লী যাবলৈ প্ৰয়োজন কমি গৈছে, কিছু যাব, কাৰণ এতিয়াও তাত সুবিধাৰ কথা জানে, কিছুমানৰ পৰিয়ালৰ মানুহে তাত কাম কৰি আছে, ল'ৰা ছোৱালী আছে, মাক দেউতাক তালৈ যাব, সেইটো চলিব। কিন্তু মানুহে সময় লাগে প্ৰতিটো বস্তু, যে মানুহ কিয় এতিয়াও গৈ আছে। সংখ্যা যদি চাই বিচাৰি পেলাই, আজি দেখোঁ মই ষ্টেট কেঞ্চাৰ ইনষ্টিটিউটলৈ আহিছোঁ, ইমানবিলাক মানুহ আজি দুপৰীয়া, ৰাতিপুৱাৰ পৰা দুপৰীয়ালৈকে চালোঁ, ইমানবোৰ মানুহ যাব প্ৰয়োজন হোৱা নাই, তেওঁলোকে ইয়াতেই সুখী। ডিব্ৰুগড়তো তেনেকৈ দেখিছোঁ, বাহিৰত গ'লে যি চিকিৎসা পালেহেঁতেন ইয়াত তেওঁলোকে একেবাৰে একে চিকিৎসা পাইছে। এতিয়া কিছু সময়ত বেছিহে পাইছে কিছু ক্ষেত্ৰত, মই সেইটোৱে জানিব বিচাৰিছোঁ। চৰকাৰে কিছুমান দৰৱ পাতি এনেকুৱা ব্যৱস্থা কৰি দিছে, বা অপাৰেশ্যন কৰোঁতে এনেকুৱা ব্যৱস্থা কৰি দিছে, যিখিনি বাহিৰত পাবলৈ অসুবিধা, যথেষ্ট খৰচী হ'ল, যথেষ্ট খৰচী বস্তু ইয়াত কম খৰচত বা বিনামূলীয়াই পাইছে। হয়, মানে এই অসমত কৰ্কট ৰোগৰ চিকিৎসাৰ ক্ষেত্ৰত এজন বিশেষজ্ঞ চিকিৎসক হিচাপে, বা জীৱনৰ অধিকাংশ সময় এই গৱেষণাত বা এই চিকিৎসাৰ সৈতে জড়িত ব্যক্তি হিচাপে, আৰু কি কি কৰাৰ পৰিকল্পনা আছে, বা কি ধৰণে
আপুনি সরকার পরামর্শ দিব যে এইখিনি বস্তু আমাক আৰু লাগিব নিকট ভৱিষ্যতত ক্যান্সার যিমান সোনকালে ধৰা পেলাব পাৰি চিকিৎসা সিমান সুফল হ'ব সেইটো খুব প্ৰয়োজন দেৰিকৈ হ'লে চিকিৎসা বহুত কঠিন হৈ পৰে সোনকালে ধৰা পৰা প্ৰাথমিক অৱস্থাত আমি যিবিলাক ষ্টেজ ওৱান বুলি কওঁ সেইটো অৱস্থাতে ধৰিব পাৰি সেইটো কেনেকৈ হ'ব সেইটো হ'লে স্বাস্থ্যকৰ্মী ৰাইজৰ ওচৰলৈ যাব লাগিব আমাৰ অসমত গাঁৱলৈ যাব লাগিব গাঁৱত পঞ্চায়ত আছে পঞ্চায়তৰ মুৰব্বীজনৰ বহুতখিনি ক্ষমতা আছে তেখেতসকল আগবাঢ়ি আহিব লাগিব এৱাৰনেছটোৰ ক্ষেত্ৰত মানুহক বিশ্বাস মনাব পাৰিব লাগিব যে এইটো এটা অসুখ হ'ল যে কেঞ্চাৰ হ'লে বহুতে ভাবে মোৰটো নহয় হ'লে ভাবে মোৰনো কিয় হ'ল কিন্তু বাঢ়ি গৈ আছে আজি ঘৰে ঘৰে আছে মই ভাবোঁ একেবাৰে গাঁৱৰ ভিতৰৰ পৰা কামবিলাক যদি আৰম্ভ হ'ব বা সৰু সৰু চহৰত আৰম্ভ ধৰা পৰিলে ৰোগ ধৰা পৰাৰ পিছত হস্পিটেললৈ লৈ যাবৰ কাৰণে কিছু স্বাস্থ্যকৰ্মী লাগিব ভাল চিকিৎসাৰ কাৰণে আৰু প্ৰাথমিক চিকিৎসাটো সেইধৰণে সুলভ হ'ব লাগিব নহয় জানো হয় প্ৰাথমিক য'ত ডিটেকশ্যনটো সোনকালে হ'ব হয় সেইটো এটা কথা মই বেলেগ এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম শেহতীয়াভাৱে দেখা গৈছে যে ভাৰতবৰ্ষত কৰ্কট ৰোগৰ প্ৰাবল্য যথেষ্ট বৃদ্ধি পাইছে ক'ৰবাত মই এটা শেহতীয়াভাৱে সমীক্ষাত পাইছিলোঁ যে প্ৰতি 10 ভাৰতীয়ৰ 1 কৰ্কট ৰোগত আক্ৰান্ত হ'বলৈ লৈছে আৰু প্ৰতি 15 কৰ্কট আক্ৰান্তৰ 1 মৃত্যুবৰণ কৰিছে মৃত্যু হ'বলগীয়া হৈছে এই ভাৰতত যে কৰ্কট ৰোগৰ প্ৰাবল্যটো ইমান ভয়ংকৰভাৱে কিয় বৃদ্ধি পাইছে কি বিশেষ কাৰণ আছে তাত প্ৰথম কথা পপুলেশ্যন যে আমি ধৰক সেইটো এটা কথা মানুহৰ তেতিয়া সংখ্যাও বেছি হ'ব তো সংখ্যা যদি আমি চাওঁ সংখ্যা হিচাপে বেছি আমি যদি শতকৰা হিচাপত চাওঁ ভাৰত এতিয়াও একেবাৰে ওপৰত নহয় পশ্চিমীয়া দেশবিলাক বেছি কৰ্কট ৰোগৰ ভিতৰত আপুনি ধৰি লওক কিছু বিশেষ কিন্তু ভাৰতত কি হ'ল মুখৰ আৰু ডিঙিৰ কৰ্কট ৰোগৰ প্ৰকোপ আটাইতকৈ বেছি কিহৰ কাৰণে হৈছে খাদ্যৰ কাৰণে হৈছে খাদ্যৰ ভিতৰত আমাৰ যি আমি টবেক ধপাতৰ কথা কওঁ প্ৰথম কথা সেইটো মানুহে ক'ব যে মইতো ধপাত নাখাওঁ মোৰ কিয় হ'ল কিন্তু কৰ্কট ৰোগ এটা কাৰণত নহয় কিন্তু যাৰ হ'ব লগা আছে তেওঁলোকে যদি খুব ধপাত সেৱন কৰে তেওঁলোকৰ হোৱাৰ সম্ভাৱনা বাঢ়ি গ'ল বহুগুণে তেনেকুৱা হৈছে আজি দেখোঁ হস্পিটেলত দেখোঁ 25 ল'ৰা আহিছে মুখৰ কেঞ্চাৰলৈ নহ'লহেঁতেন বোধহয় 60-70 কিন্তু এই ধপাত সেৱন আমি গুটখাৰ কথা কওঁ যিবিলাকত কি কি কেমিকেলছ আছে আমি গোটেইবিলাক ভালকৈ নাজানো কাৰণ এইটো এটা ৰহস্যময় হৈ আছে এতিয়াও তাত কি কি আছে সেইকাৰণে প্ৰথম কথা সেইটো আৰু সেইটো খুব সোনকালে প্ৰিভেণ্ট কৰিব আমি প্ৰিভেনশ্যনৰ কথা কওঁ বা খুব আৰ্লি ডিটেকশ্যন মানুহৰ মুখত ঘাঁটো হ'লে লগে লগে গম পায় কিন্তু ঘাঁটো হ'লে মানুহে অৱহেলা কৰে হ'বচোন এইটো বিষ নাই নিজে ঠিক হৈ যাব চাওঁতে চাওঁতে মাহ পাৰ হৈ যায় বছৰ পাৰ হৈ যায় চিকিৎসাৰ সময় পাৰ হৈ যায় আৰু এই বিষ নথকা বস্তুটোৱেইতো আটাইতকৈ গুৰুত্বপূৰ্ণ হয় মই আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম যে এজন বিশেষজ্ঞ চিকিৎসক হিচাপে আপুনি যদি কথাখিনি অলপ ব্যাখ্যা কৰি দিয়ে তেতিয়াহ'লে সাধাৰণ লোকৰ এটা বিভ্ৰান্তিও নোহোৱা হ'ব বহুতে কয় যেতিয়া কৰ্কট ৰোগত কোনোবা আক্ৰান্ত হয় বা সেই ধৰণৰ এটা পৰ্যায়লৈ যায় যে এভৰিথিং ইজ অভাৰ সকলো শেষ হৈ গ'ল এই ধৰণৰ এটা বিশ্বাস আমাৰ এতিয়াও আছে যে কৰ্কট ৰোগ হ'ল মানে শেষ আৰু কোনো চিকিৎসক নাই কোনো কৰণীয় নাই এওঁক আৰু কোনো ৰখাব নোৱাৰে এই ক্ষেত্ৰত আপোনাৰ ক'বলগীয়া কি যেনেকৈ আৰম্ভ কৰিছিলোঁ যদি প্ৰথম পৰ্যায়ত ধৰা পৰে প্ৰায়বিলাক কৰ্কট ৰোগেই ঠিক হৈ যায় আটাইতকৈ প্ৰয়োজন সেইটোৱে হৈছে সেই যদি ধৰিব পাৰি কৰ্কট ৰোগ এতিয়া আগৰ দিন গ'ল ভয় কৰাৰ সময় গ'ল এতিয়া হয় কিছু কৰ্কট ৰোগ সোনকালে ধৰা নপৰে বহুখিনি আগবঢ়াৰ পিছত ধৰা পৰে তেতিয়া কথাটো বেলেগ হয় কিন্তু তাৰ কাৰণেও কিছু চিকিৎসা আছে নিৰাময় কৰিব নোৱাৰিলেও অসুখৰ যিখিনি কষ্ট সেইখিনি কম কৰা আমি পেলিয়েটিভ কেয়াৰৰ কথা কওঁ মানুহৰ মনত ভয় শংকা আহেই তাৰ কাৰণে আমি কেনেকৈ কথা পাতোঁ সেইটো প্ৰয়োজন আৰু সমাজ কেনেকৈ আগবাঢ়ি আহে সেইটো খুব প্ৰয়োজন মই এই প্ৰসংগটোলৈ আহিছিলোঁ ভাৰতবৰ্ষত যে শেহতীয়াকৈ ৰোগটোৰ যথেষ্ট বৃদ্ধি পাইছে
আৰু দেখা গৈছে যে ভাৰতবৰ্ষৰ ভিতৰতে সম্ভৱত অসম তথা উত্তৰ পূবত প্ৰাবল্যটো আটাইতকৈ বাঢ়িছে তাত বিশেষ কিবা কাৰণ আছে নেকি বাকীকেইটা যিকেইটা ক'লে আপুনি তাৰ উপৰিও বিশেষ কিবা কাৰণ আছে নেকি নিশ্চয় থাকিব তাৰ কাৰণে বহুত গৱেষণা লাগে আমি বহুত কথা কিছুমান কওঁ এইটো কাৰণে হৈছে এইটো কাৰণে নহয় কাৰণ যেতিয়ালৈকে আমি প্ৰমাণ নাপাওঁ বিজ্ঞান যেতিয়া সদায় প্ৰমাণ লাগে তাৰ কাৰণে বহুত গৱেষণা কৰিব লাগিব কিয় আমাৰ মানুহৰ বেছি হয় বিশেষ অসমীয়া মানুহৰ কণ্ঠ নলীৰে হ'ল খাদ্য নলীৰে হ'ল খুবেই বেছি আজিকালি গল ব্লাডাৰ খুব বেছি হৈছে কাৰণ আছে কাৰণৰ কাৰণে গৱেষণা লাগিব গৱেষণাৰ কাৰণে এক অনুষ্ঠান লাগিব যিখন অনুষ্ঠান মানে সুকীয়া ধৰণৰ অনুষ্ঠান হ'ব তাত মানে বেচিক ছায়েন্স হ'ব বেচিক ছায়েন্সে হস্পিটেলৰ লগত কেঞ্চাৰ হস্পিটেলৰ লগত একেলগে কাম কৰিব তেতিয়াহ'লে বহুতখিনি কথা ওলাই পৰিব আৰু যেতিয়া প্ৰমাণ পোৱা যাব মানুহৰ মনৰ যি অন্ধবিশ্বাস আছে সেইখিনি বহুতখিনি কমি যাব মই এই কথাটোৱে ক'ব বিচাৰিছোঁ যে বহুত দিনৰ পৰা আপুনি বা কেইবাজনো বিশেষজ্ঞই এই কথাটো কৈ আছে যে অসম তথা উত্তৰ পূবত কিয় ইয়াৰ প্ৰাদুৰ্ভাৱ বাঢ়িছে সেই সন্দৰ্ভত এক গৱেষণাৰ প্ৰয়োজন আছে আজি চিকিৎসাৰ ক্ষেত্ৰত যিধৰণে উন্নয়ন কৰা হৈছে যিধৰণে আন্তঃগাঁথনি অনা হৈছে যিধৰণে বিশেষজ্ঞ বা ট্ৰেইন আপ কৰা হৈছে সেইধৰণেই এই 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 যিটো ৰুট কজ এইটো উলিওৱাৰ ক্ষেত্ৰতো বিশেষ ব্যৱস্থাৰ প্ৰয়োজন হৈছে নেকি হৈছে কেনেকৈ আগবাঢ়িব লাগে এই ক্ষেত্ৰত চৰকাৰক কি ধৰণে আপুনি পৰামৰ্শ দিব কাৰণ এতিয়া আপোনাৰ কথাখিনিৰ আগৰ পৰা আপোনাৰ কথাখিনিৰ মূল্য আছে সদায় মূল্য আছে কিন্তু এতিয়া আপুনি এজন বিশেষ ব্যক্তি আমাৰ বাবে আপুনি অসমৰ সৰ্বোচ্চ অসামৰিক সন্মানটো পাইছে তাৰ উপৰি আপুনি গোটেই কৰ্কট ইনষ্টিটিউটৰ সৈতে জড়িত হৈছে কি ধৰণে চৰকাৰক পৰামৰ্শ দিব এতিয়া চৰকাৰক পৰামৰ্শ নালাগেই বোধহয় চৰকাৰে বহুতখিনি কথা জানে নিজেখিনি অৱগত কি হৈ আছে কি কৰিব লাগে নিজৰ বাবে ক'বলৈ হ'লে সমান্তৰালভাৱে কিছুমান কাম খুলিব লাগিব চিকিৎসা চলি থাকিব চিকিৎসাৰ লগে লগে সমান্তৰালভাৱে আমি অসুখৰ কাৰণ জানিবৰ কাৰণে প্ৰতিৰোধ কৰিবৰ কাৰণে আমি কি কৰিব লাগে তেনেকুৱা ধৰণৰ অনুষ্ঠানৰ খুব প্ৰয়োজন হৈছে তেনেকুৱা ধৰণৰ স্বাস্থ্যকৰ্মীৰ তেনেকুৱা ধৰণৰ বৈজ্ঞানিকৰ প্ৰয়োজন হৈছে তেতিয়া তেনেকুৱা হ'ব কাৰণ কথা পাতিব এজন চিকিৎসকে কথা পাতিলে বৈজ্ঞানিকৰ লগত ভাবিলে যে আমাৰ কণ্ঠনলী বা খাদ্যনলীৰে হৈছে আমি চাওঁচোন এটা বিশেষ কাৰণ কি কাৰণে হৈছে এই ঠাই এই গাঁওখনত বা এই চহৰখনত বা এই জিলাখনত যিখিনি হৈছে তেওঁলোকৰ চাওঁচোন গোটেই ইতিহাস চাওঁ তেওঁলোকৰ খাদ্যৰ কাৰণে তেওঁলোকে কি খায় কি কৰে তেওঁলোকক সেইবিলাক খুব কষ্ট কৰি কোনোবাই গোটাব লাগিব গোটেইখিনি গোটাই পেলাই আজিকালি হ'লে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ সময় আমি বিগ ডেটাৰ কথা কওঁ এই গোটেইবিলাক যিবিলাক আহিব হিষ্ট্ৰী আহিলে যিমানবিলাক গোটালে গোটেইবিলাক মানে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চত যাব লাগিব কাৰণ আমি যদি কাইলৈ কৰিলোঁ 1000 বা 1,00,000 ওপৰত কৰিলোঁ সেইটো বিগ ডেটা নহয় বিগ ডেটাৰ কাৰণে বহুত বেছি লাগে একদম ডিপ যাব লাগিব ডিপ গ'লে তাৰ পৰা এটা এটাকৈ উত্তৰ আহি থাকিব তাৰমানে ভৱিষ্যতৰ সময়খিনি অহা 5, 10, 15 মানে বহুতখিনি কাম আছে যে বৈজ্ঞানিকভাৱে কামত আগবাঢ়িব লাগিব যে যিবিলাক হ'ব অনুসন্ধান হ'ব গৱেষণা হ'ব তাৰ উত্তৰবিলাক সমাজৰ কাৰণে কামত আহিব সেই ডেডিকেশ্যনটো লাগিব লাগিব মই ক'ভিডৰ সময়তে কওঁ ক'ভিডৰ সময়তে আমাৰ মিটিং হৈছিল এখন কমিটি গঠন কৰি দিছিলে কথা পাতিছিল চৰকাৰে কথা পাতোঁতে মই কৈছোঁ গৱেষণাত জাগিব আৰু পিছলৈ দেখিলোঁ ছমাহ 10 মাহৰ পিছত দেখিলোঁ সেই গৱেষণাবোৰেই চলি আছে গোটেই পৃথিৱীত এতিয়া ক'ভিডৰ হৈ গ'ল ক'ভিড হোৱাৰ পিছত মানুহৰ কি কষ্ট হ'ল হাওঁফাওঁৰ কষ্ট হ'ল হাৰ্টৰ কষ্ট হ'ল বেলেগ বেলেগ অংগ প্ৰত্যংগৰ কষ্ট হ'ল কিন্তু সেইবিলাকৰ এতিয়া ৰিচাৰ্চ কৰিব প্ৰয়োজন হৈ পৰিছে অনুষ্ঠানবিলাক লাগি আছে গোটেই পৃথিৱীত সেইধৰণে আমাৰ অসম বা উত্তৰ পূবৰ ক্ষেত্ৰতো এটা প্ৰয়োজন হৈছে মই ক'ৰবাত পাইছিলোঁ জাপানৰ কোনোবা এখন আপুনি কিমান দূৰ মোক মই আপোনাক ক'ব পাৰিম জাপানৰ কোনোবা এখন গাঁৱত সেই ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছিল নেকি য'ত মানুহখিনি তাৰ পৰা আঁতৰাই দিয়াৰ লগে লগে তেওঁলোকে নিজৰ আৱাসিক এলেকাটো চেঞ্জ কৰাৰ লগে লগে কৰ্কট ৰোগৰ প্ৰাবল্যটো কমি গ'ল মই পাহৰিছোঁ মই জাপানৰ তেওঁলোকৰ মানে কথা আছিল সৰু দ্বীপ তেওঁলোকে সাগৰৰ মাছ আনে মাছবিলাক লগে লগে তেওঁলোকে নাখায় তেওঁলোকে থৈ দিয়ে কৰি পেলাই নিমখত থয় বা বেলেগ ধৰণে থৈ দিয়ে স্মকিং কৰি পেলাই থয় যাতে বহুত নোলায় আমাৰ যেনেকৈ শুকান মাছ ৰাখে তেনেকুৱাকৈ
কেন স্টমাকৰ পাকস্থলী ক্যান্সার খুব বেশি জাপানত এতিয়াও বেশি কিন্তু জাপানে মানুহবিলাক আমেরিকালে যাবলৈ আৰম্ভ কৰিলে প্ৰায় 150-200 বছৰ আগতে তাত থাকি গ'ল তাত থকা খোৱাৰ একেবাৰে সলনি হৈ পৰিলে খাদ্যৰ সম্পূৰ্ণ সলনি হ'ল পিছৰ যিবিলাক প্ৰজন্ম আহিল দ্বিতীয় প্ৰজন্ম তৃতীয় প্ৰজন্ম জাপানীবিলাকৰ কমি গ'ল সো হেতু এটা ডাঙৰ উদাহৰণ যে মানুহ এঠাই পা আনঠাইলৈ গলে তেওঁলোকৰ কেনেকৈ থকা মেলা খোৱা বেয়া গোটেইবিলাক বদলি সলনি হৈ যোৱাৰ লগে লগে ৰূপ ৰোগৰো সলনি হৈ পৰে আমাৰ অসমতো সেই ধৰণৰ কাহিনী হ'ব পাৰে মই কেলে কৈছোঁ এটা ধৰি লওক তামোল খায় অসমীয়া মানুহ খুব বেছি তামোলটো গেৰাই পেলাই খায় পুটি পেলাই খায় সেইটো এটা কিবা ধৰণৰ ক'ৰবাত কিবা এটা লিংক থাকিব পাৰে মই আপোনাৰ আগত বেছি কথা কোৱা নিচিনা হ'ব মই একো ক'ব বিচৰা নাই কিন্তু সেইটো তেনেকুৱা এটা কাৰণো হ'বগৈ পাৰে ক'ৰবাত ধৰি লওক গেৰাই থোৱা তামোলটোত এটা কিবা বেছি থাকিল বা আমাৰ বহুত জনজাতি আছে যিসকলে মাছ বাৰিষা সময়ত লৈ সেই মাছ পুতি থৈ দিয়ে পৰৱৰ্তী সময়ত যেতিয়া তাত ভেঁকুৰ লাগে বা সেই ধৰণৰ এটা হয় সেইটো কনজিউম কৰিবলৈ লয় এইবিলাকো এটা কাৰণ হ'ব পাৰে আমি বহু বছৰ পিছুৱাই যাব লাগিব ডক্টৰ সুৰেণ শৰ্মা আছিল তেখেত ENTৰ মুৰব্বী আছিল হয় অসম মেডিকেল কলেজ হয় খুব ভাল কাম কৰিছিল তেখেতে তামোলৰ পকা তামোল বুঢ়া তামোলটো যে পুতি থয় ভিতৰখিনি গেলি যায় সেইখিনি এইবিলাক কিছু কাম আৰম্ভ কৰিছিল তেতিয়া দিনতো ইমান সা সুবিধা নাছিল গৱেষণাৰ কাৰণে টেকন'লজি ইমান এডভান্সড হোৱা নাছিল কিন্তু সেইখিনিতে আৰম্ভ কৰিলে বোধহয় এতিয়া যে আমি তামোলটো এইটোকে চাওঁচোন বোলে আমি কেঁচা তামোলটো কি হৈছে চাওঁ বুঢ়া তামোলটো যিটো পুতি থয় সেইটো চাওঁ তাৰ পৰা লাহে লাহে কিছু উত্তৰ আহিব পানীৰ কথা শূন্যৰ পৰা আৰম্ভ কৰিব লাগিব কোনোবা বৈজ্ঞানিক মেলি লৈ এইবিলাকক একেবাৰে আৰম্ভ কৰিব লাগিব প্ৰথমৰপৰা তাৰ কেমিকেলছবিলাক কি চেঞ্জ হয় তেওঁলোকক বহুত এক্সপেৰিমেণ্ট কৰিব লাগিব মই এনিমেল এক্সপেৰিমেণ্টৰ বৰ পক্ষপাতি নহয় কিন্তু প্ৰয়োজন আছে কাৰণ তাৰপৰা যিবিলাক উত্তৰ আহিব সেইবিলাক মানুহৰ কাৰণে প্ৰযোজ্য হ'ব লাগিব এই ধপাতৰ কথাটো আছেই বাকী আমি যিবিলাক খোৱাৰ এতিয়া মানুহে এতিয়া কয় এলকেলাইন ফুডৰ কথা কয় মই কণ্ট্ৰভাৰ্চিত নাযাওঁ কিন্তু তথাপি এলকেলাইনে নিউট্ৰেলাইজ কৰে এচিড হ'লে এচিডক নপৰে সেইবিলাক লৈ বহুতখিনি অনুসন্ধান কৰিবলৈ আছে মই আৰু এটা কথা আপোনাৰ পৰা জানিব পাৰিম যে জানিব বিচাৰিম যে কৰ্কট ৰোগৰ ক্ষেত্ৰত কেঞ্চাৰৰ ক্ষেত্ৰত ক'ৰবাত ফেমিলি হিষ্ট্ৰীও থাকে নেকি বংশানুক্ৰমিকভাৱেও এই ৰোগ হ'ব পাৰে নেকি আছে কিছুমান প্ৰমাণ আছে একেবাৰে জ্বলন্ত প্ৰমাণ এস্কেনে যি জুজ বুলি কয় তেওঁলোক ইউৰোপত আছিলে তেওঁলোক বহুতখিনি হেৰিলৈ গুচি গ'ল মানে আমেৰিকালৈ গুচি গ'ল একেখন গাঁৱত থাকে বা একেখন চহৰত থাকে তেওঁলোকে নিজৰ মাজতেই থাকে আন কাৰো লগত বিয়া বাৰু নকৰায় থকাৰ ফলত কি হ'ল শ শ বছৰৰ পিছত যিবিলাক জিনছ আছিলে যিবিলাক আমি কেঞ্চাৰ কজিং জিনছ অংকোজিন বুলি কওঁ সেইবিলাক প্ৰস্ফুটিত হ'ল এই প্ৰজন্মৰ পৰা সিটো প্ৰজন্ম বাঢ়ি বাঢ়ি গ'ল কাৰণ তেওঁলোকৰ ইনব্ৰিডিং হৈ আছে নিজৰ মাজতেই হৈ আছে বিয়া বাৰু হোৱাৰ কাৰণে সেইটো এটা জ্বলন্ত প্ৰমাণ ভাৰতত পাৰ্চিবিলাকৰ মাজত স্তনৰ কেঞ্চাৰ বেছি বোধহয় তাৰ কাৰণ আছে আৰু কিছু সম্প্ৰদায় আছে আমি কিছুমান পৰিয়াল পাওঁ এতিয়া দেখিছোঁ যে পৰিয়ালত 22 মানুহ 22 20 কিবা এটা এক বিশেষ অংগত কৰ্কট ৰোগ হৈছে আছে আৰু সেইবিলাকত দেখা গৈছে কিছুমান জিনছ অংকোজিনছ বুলি কয় যিবিলাক জনা গৈছে যাৰ আছে তেওঁলোকৰ কেঞ্চাৰ হোৱাৰ সম্ভাৱনা বহুত বাঢ়িছে কৰ্কট ৰোগৰ বিশেষজ্ঞ চিকিৎসক আপোনাক সকলোৱে সেইধৰণে জানে ডাক্তৰ তপন শইকীয়া সেইটোৱে আপোনাৰ পৰিচয় তথাপিতো মই আপোনাক এই পৃথিৱীখনৰ পৰা আঁতৰি কেইটামান কথা সুধিব বিচাৰিছোঁ আপুনি আপোনাৰ শৈশৱ কটাইছিল নাহৰকটীয়াত অলপ শৈশৱলৈ যাব বিচাৰিছোঁ আপোনাৰ কৈশোৰ যৌৱনৰ সময়খিনিলৈ যাব বিচাৰিছোঁ এই কথাখিনি শৈশৱটোৱে আপোনাক খুব বেছি আমনি কৰি থাকে বহুত মানুহকে আমনি কৰে কিন্তু আপুনি ছ'চিয়েল মিডিয়াত এনেকুৱা ধৰণে কিছুমান কথা লিখে প্ৰকাশ কৰে যথেষ্ট স্মৃতিকাতৰ হৈ পৰে নাহৰকটীয়াৰ শৈশৱটোৱে কি ধৰণে আপোনাক আমনি কৰে আৰু আজিৰ ডাক্তৰ তপন শইকীয়াক প্ৰতিষ্ঠা কৰাত সেই নাহৰকটীয়াৰ কি ভূমিকা আছে আপোনাৰ জীৱনত হয় নাহৰকটীয়া সৰু চহৰ সদায় লিখোঁ মই আধা গাঁও আধা চহৰ এতিয়াও তেনেই হৈ আছে কিন্তু তাৰ পৰিৱেশটো বৰ ভাল আছিল ধৰি লওক সেই মানে সৰু চহৰখনতে শিক্ষা যথেষ্ট আগবাঢ়ি গৈছিল সেই সময়ত স্কুল এখন হায়াৰ ছেকেণ্ডেৰী হোৱা সাধাৰণ কথা নাছিল
কিন্তু আমাৰ যিজন হেড স্যার বুলি কয় ডক ফটিক গগৈ আছিলে তেখেতে বহুত কষ্ট কৰিলে অকল পঢ়া শুনা নহয় খেলা ধূলাটো আমাক আগুৱাই গ'ল সো এনেকুৱা এটা পৰিৱেশ আছিল যি পৰিৱেশত আমি ডাঙৰ হৈ খুব ভাল পালোঁ নিজৰ সুবুৰীত নিজৰ ঘৰত মোৰ বহুতখিনি মা দেউতাইটো কৰিছে আইতাই মোক মানুহ কৰিলে কাৰণ আইতাই মোক চালে মানে আইতাৰ ল'ৰা বুলিয়ে মোক জানিছিল আৰু আইতা আছিল চহৰত আইতা বুলিলে এজনী আইতা হয় এইজনী আইতাই কথাই জানে বোলে আইতা বুলিলে এই ঘৰৰহে আইতা চ' আইতাৰ লগতে মিলি মিলি আছিল আইতাক দেখি দেখি শিকোঁ যে আইতাক মানুহে কিয় ইমান ভাল পায় যে আইতাৰ ব্যৱহাৰ পাতি কি সেইখিনিয়ে বোধহয় নজনাকৈ মনৰ ভিতৰত এটা ভাৱ আহি যায় এটা পৰিয়ালটো এনেই ডাঙৰ আছিল গোটেইবিলাক আমি ন ভাই ভনী গোটেইবিলাকে মিলি থাকোঁ চ' সেইবিলাকে বোধহয় সময়ৰ লগে লগে স্কুলৰ পৰা কলেজলৈ আহিলোঁ কলেজত থাকোঁতেও একেলগে গোটেইবিলাকৰ লগত মিলি মুম্বাইলৈ গ'লোঁ মুম্বাইলৈ গ'লে মানুহে কয় যে ইয়াত আমাৰ অসমৰ মানুহৰ নৰ্থ ইষ্টৰ মানুহৰ খুব কঠিন হয় মিলা মেচা কৰাত মই এইটোৰ সন্মুখীন নহ'লোঁ কি কাৰণে ক'ব নোৱাৰি লগতে লগে লগে মানুহৰ লগত বন্ধু কেতিয়াবা মানুহে ভাগ্য লৈ আহে ভাগ্য এক কথা আপোনাৰ সেই ভাগ্য বন্ধু বন্ধুস্থান আপোনাৰ ভাল বন্ধুস্থান ভাল মানে এজন চিকিৎসক হ'ব মানে এইটো আপোনাৰ ক'ৰবাত অৱধাৰিতভাৱে আপুনি ঘটনাক্ৰমে চিকিৎসক হৈ পৰিল নে আপোনাৰ সৰুৰে পৰা সপোন আছিল মানৱ সেৱা কৰাটো মানুহৰ আগৰ বোলে চবৰে সপোন থাকে প্ৰতিজনৰে থাকে বিভিন্ন ধৰণে কৰে সুযোগটো সকলোলৈ নাহে কিন্তু চিকিৎসক হ'ম বুলি ভবা নাছিলোঁ তেতিয়াৰ দিনত মানুহে ইঞ্জিনিয়াৰ হোৱাৰ কথা ভাবে কিন্তু এদিন হঠাৎ মনত ভাৱ আহিলে যে মানে এইটোহে কৰি মোৰ ভাল লাগিব তেনেকৈ মেডিকেল কলেজলৈ গ'লোঁ পাছ কৰিলোঁ পাছ কৰাৰ পিছতো কেঞ্চাৰৰ ভাগলৈ যাম বুলি ভবা নাছিলোঁ মই মোৰ ইণ্টাৰেষ্ট বেলেগ ঠাইত আছিলে ধৰি লওক স্পৰ্টছ মেডিচিন স্পৰ্টছত খুব ব্যস্ত আছিলোঁ বাবে সেইটো কাৰণে সুবিধাও পাইছিলোঁ আকৌ ভাগ্য ভাগ্য সেই সময়ত মোৰ বন্ধু গোস্বামীৰ কথাই ক'ম বিভাজ গোস্বামী তেওঁ বাটটো দেখুৱাই দিলে বোলে তুমি যোৱা এবাৰ মুম্বাই মাতি আছে তেনেকৈ গ'লোঁ তালৈ তেনেকৈ হ'ল তেনেকৈ হ'ল সোমোৱাৰ পিছত মন বহি গ'ল যিটো কামেই কৰা যায় মানুহৰ মনত মন যেতিয়া বহি যায় ভাল লাগে কৰিবলৈ কাম আগবাঢ়ি গ'ল থকাৰ লগে লগে আৰু এনেকুৱা এখন চিকিৎসকৰ মনটো একেবাৰে বেলেগ হৈ থাকে আচলতে আমি যদি পাঁচজন যদি বহি আছোঁ নহয় মনত বেলেগ কিবা এটা খেলাই থাকে চিকিৎসকবিলাক লগ হ'লে এইটো ডাঙৰ এটা সমস্যা তেওঁলোকে অকল চিকিৎসাৰ কথাহে পাতে বেলেগ কথা নাপাতে নাপাতে কম পাতে এই যে আপুনি মই প্ৰসংগটো আৰম্ভ কৰোঁতে ক'লে যে আপোনাৰ স্পৰ্টছৰ মেডিচাইন বা সেই ক্ষেত্ৰত সেই ক্ষেত্ৰখনৰ চিকিৎসক হ'বলৈহে আপোনাৰ বেছি মন আছিল বা সপোন আছিল কিয় সপোন আছিল আপুনি ক্ৰীড়াক্ষেত্ৰখনৰ সৈতে বিশেষভাৱে জড়িত আছিল নেকি কোনোবাই দেখুৱাই দিছিল নগাঁৱৰ কথাও কওঁ কাৰণ আমি নগাঁৱত খেলিবলৈ আহিছিলোঁ আমি ভলীবল ট্ৰেইনিং লৈছিলোঁ আমি তেতিয়া ভলীবল খেলিছিলোঁ মানে আমি বিজ্ঞানসন্মতভাৱে ভলীবল খেলিবলৈ শিকিছিলোঁ নগাঁৱৰ পৰা ট্ৰেইনিং লৈ এজন গৈছিল এহছান ৰিজভি বুলি তেখেতে কৰিলে কিন্তু আছিল এজন বেলেগ তেখেতে অসম ভলীবল আপুনি কিহত পঢ়ি থকাৰ কথা মই স্কুলত পঢ়ি থকা হাইস্কুলত আহিলে তেখেতসকলে আমাক বাট দেখুৱালে দেখুৱাৰ কাৰণে যে কথা পতা হয় চিঠি লিখে গোটেইবিলাক তাৰপিছত খেলি থাকোঁতে নাহাকোঁতে এখন খেলৰ কাৰণে খুব জনাজাত আছিল সেই সময়ত এতিয়া অলপ কমিলে বোধহয় কিন্তু সেই সময়ত প্ৰতিজন নাহাকোটীয়াবাসীয়ে কিবা এটা নহয় কিবা এটা খেলেই ল'ৰাই হওক ছোৱালীয়ে হওক চ' সেইকাৰণে খুব বেছি এটা মানে মনটো খুব খেলৰ প্ৰতি গৈছিল কলেজত থাকোঁতেও বহুতখিনি সময় খেলতে গৈছিল লাহে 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 কমি গ'ল আৰু কিন্তু এতিয়াও খেলোঁ যি পাৰোঁ মন গ'লে ধৰি লওক এক্সাৰচাইজ এতিয়া আপুনি নিতৌ এক্সাৰচাইজ কৰে নিতৌ এক্সাৰচাইজ কৰোঁ ফুটবলটো পালেই মনটো ভাল লাগে এতিয়াও খেলিব এতিয়া খেলিব এতিয়াও নেইমাৰৰ কথা মনত পৰে যে কেনেকৈ বেক ফ্লিপ কৰে বেক কৰিব মন যায় কৰিব পাৰোঁ মই কৰিব পাৰে কৰিব পাৰোঁ ভিডিঅ' এটা আছে হয় হয় দিব মই আমি দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম আৰু এটা কথা এই মই মন কৰিছিলোঁ লকডাউনৰ সময়ত আপুনিও তেতিয়া ব্যস্ত আছিল যথেষ্ট সেই পৰিৱেশটোত সৈতে আৰু তেতিয়া মই আপোনাৰ সৈতে যথেষ্ট ঘনিষ্ঠ হৈ পৰিছিলোঁ বিভিন্ন এই প্ৰসংগটোতে তেতিয়া দেখিছিলোঁ আপুনি অসমীয়া ভাষাটোকো সাংঘাতিক ধৰণে ভাল পায়
আপুনি বলে যুক্তাক্ষৰ লিখিব নাজানিছিল মানে টাইপিং কৰিবলৈ শিকা নাছিল আৰু তেতিয়া প্ৰতিটো যুক্তাক্ষৰ থকা শব্দৰ আপুনি অসমীয়া প্ৰতিশব্দ যুক্তাক্ষৰ নথকা প্ৰতিশব্দ বিচাৰি উলিয়াইছিল এটো কিন্তু সৰু কথা নহয় হয় অসমীয়া লিপিটো নাছিল মোৰ তাত মানে গুটিকেটা লিপি নাছিল যুক্তাক্ষৰৰ কাৰণে হয় সেইকাৰণে যেতিয়া সেইখিনিতে হয় যে আমি যে ৱৰ্ড প্লে বুলি কওঁ শব্দবিলাক যে এই এই শব্দটো বেলেগ বেলেগ শব্দ কেনেকৈ আনো যে মই যুক্তাক্ষৰ লিখিব নোৱাৰোঁ মোৰ যিকেইটা লিপি আছে তেনেকৈ মানে সেই ধৰি লওক ৰটোকে নাছিলে অসমীয়া ৰটো বঙালী ৰটো আনিব তাত বিচৰা নাছিলোঁ যে ৰ নোহোৱাকৈ কেনেকৈ এটা শব্দ উলিয়াম তেনেকৈ হ'ল তেনেকৈ লিখি থাকোঁতে এদিন লিখোঁতে যেতিয়া যুক্ত হেৰি এই অসমীয়া লিখিবিলাক কেইবাটাও আছে এতিয়া দুজনমান যিজনে কৰিলে শ্ৰী শৰ্মা আছে তেখেতে পঠালে মোলৈ আপুনি এইটো আৰম্ভ কৰক তেনেকৈ যুক্তাক্ষৰ আহিলে সেই লিপিটো ভাবিছিলোঁ যুক্তাক্ষৰ কিন্তু তাৰ আগতে এইটো মানে মই নিজে দেখিলোঁ যে ভাল কথা দেখোন নিজেই কিছু কথা উলিয়াব পাৰি শিকিব পাৰি লিখিব মোৰ এটা কথা আপোনাৰ পৰা জানিব খুব মন যায় যে আপুনি নিতৌ পুৱাৰ পৰা গধূলিলৈ অসংখ্য কৰ্কট ৰোগীৰ মুখামুখি হয় আৰু বহু সময়ত আপোনাৰ সেই অভিজ্ঞতাবিলাক তিক্ততাপূৰ্ণ হয় নেতিবাচক হয় এই সময়খিনিত এজন ৰোগী যেতিয়া আপোনাৰ ওচৰলৈ আহে আপোনাৰ আটাইতকৈ ডাঙৰ কামটো হ'ল তেওঁক মানসিকভাৱে সাহস যোগোৱাটো বা শক্তি যোগোৱাটো এই কামটো আপুনি কেনেকৈ কৰে আৰু এজন অন্য চিকিৎসকৰ ক্ষেত্ৰত নহয় অন্য চিকিৎসকৰ ক্ষেত্ৰতো থাকিব কিন্তু কৰ্কট ৰোগীৰ চিকিৎসকৰ ক্ষেত্ৰত এই মানসিক সাহসটো বুষ্ট আপ কৰাটো এটা ডাঙৰ প্ৰত্যাহ্বান আপুনি কি ধৰণে এইটো কৰে প্ৰথম কথাটো হ'ল সময় দিব লাগিব মানুহক সময় দিব লাগিব যে সেই সময়খিনিত মই একেবাৰে ফ'কাছড হৈ আছোঁ বোলে 5 মিনিটে সময় 10 মিনিটে সময় নহয় শুনিবৰ কাৰণে ধৈৰ্য থাকিব লাগিব ৰোগীয়ে ক'লে ৰোগীৰ লগত যিসকল আহিলে তেখেতসকলে কথা পাতিলে সেইখিনি শুনাৰ ধৈৰ্য থাকিব লাগিব উত্তৰ দিয়াৰ আগতে ভাবি ল'ব লাগিব যে কোনকেইটা শব্দ কোনকেইটা বাক্য মই ব্যৱহাৰ কৰিম যিখিনি হ'লে তেখেতৰ মনো কষ্ট নহয় সময়ে সেইটোকে শিকালে আৰু যাৰ লগত কাম কৰিলোঁ আপুনি কাম কৰে নিজৰ সহযোগী থাকিলে সহকৰ্মী থাকিলে আপোনাৰ শিক্ষক থাকিলে বহুত সময় দেখিলোঁ মই ডক্টৰ আদৱানী ডক্টৰ সুৰেশ আদৱানীৰ কথা চবেই জানে হুইল চেয়াৰত থাকে বহুতখিনি শিকিব লগা আছিল তেখেতৰ পৰা তেখেতে কাকো খং নকৰিছিল কাম এটা কৰাব লগা হ'লেও বাৰে বাৰে একে থাকে অনুৰোধ কৰি থাকে লিখিব হ'লে কৰিব কোনোবা ৰোগীৰ কথা ক'লে কৰিবলৈ তেখেতে যেতিয়া মানুহে ৰোগীয়ে তেওঁক কথা কয় বা ৰোগীৰ লগত অহাজনে কথা কয় তেখেতেও তেওঁ শুনি থাকে যেতিয়ালৈকে কথাখিনি শেষ নহয় তাৰপিছত লাহেকৈ উত্তৰটো আৰম্ভ হয় চ' কিছু কথা দেখি দেখি শিকিলোঁ যে আমাৰ শুনাৰ ধৈৰ্যটো খুব প্ৰয়োজন আৰু এটা কথা এজন ৰোগী আপোনাৰ ওচৰলৈ গ'ল আপুনিতো প্ৰথমতে তেওঁ কৰ্কট ৰোগী বুলি কৈ দিব নোৱাৰে বা সেইটো সম্ভৱো নহয় আপুনি সন্দেহ কৰিলে তেওঁ ৰিপৰ্ট লৈ আপোনাৰ ওচৰলৈ আহিলে আৰু আপুনি গম পালে যে তেওঁ কৰ্কট ৰোগত আক্ৰান্ত হৈছে কোনটো পৰ্যায় মই সেইটোলৈ নাযাওঁ আক্ৰান্ত হৈছে তেওঁ কথাখিনি কোৱাৰ ক্ষেত্ৰত বা তেওঁৰ পৰিয়ালক সেই কথাখিনি অৱগত কৰাৰ ক্ষেত্ৰত আপোনাৰ সন্মুখত নিশ্চয় আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বানটো আহি পৰে সেইটো আপুনি কি ধৰণে অতিক্ৰম কৰে কেনেকৈ জনাব যে আপুনি এই ৰোগটোত আক্ৰান্ত হৈছে আৰু বহু সময়ত বোলে আপোনাৰ থাৰ্ড ষ্টেজ আপোনাৰ চিকিৎসা প্ৰায় শেষ হৈছে সেই কথাবিলাক আপোনাৰ মুখেৰে কেনেকৈ ওলায় কেনেকৈ আপুনি ক'ব পাৰে বহু সময়ত ৰোগীয়ে জানেই কাৰণ যেতিয়া আমাৰ ওচৰলৈ আহে আমি টাৰ্চিয়েৰী কেয়াৰ বুলি কওঁ তৃতীয় পৰ্যায়ৰ কেয়াৰত আহিলে ইতিমধ্যে প্ৰথম পৰ্যায়ত চহৰৰ বা গাঁৱৰ ডাক্তৰে চালে ক'লে যে আপুনি এইখন হস্পিটেললৈ যাব লাগিব এইটো টেষ্ট কৰিব লাগিব বায়'প্চি কৰিব লাগিব ৰক্ত পৰীক্ষা কৰিব লাগিব এক্সৰে চিটি স্কেন চব কিছু জানেই কিন্তু তথাপিও পৰিয়ালবৰ্গই কেতিয়াবা কৈছে কথাটো যে আমি উল্লেখ নকৰোঁচোন তেখেতক ক'লে চ' বহুত সময়ত প্ৰতিজনৰ লগত বেলেগ ধৰণে আমি কথা পাতিব লাগে প্ৰতিজন মানুহ যেতিয়া ৰুমলৈ আহে বহে চকীখনত বহে অকণমান সময় চাওঁ তেখে যে কাৰ লগত কেনেধৰণে কথা পাতিব লাগে প্ৰতিজন মানুহৰ লগত একেধৰণে কথা পাতিব নোৱাৰে চ' আটাইতকৈ সেইটোৱে কথা পৰিয়ালবৰ্গই যেতিয়া কয় নক'বচোন তেখেতক এইটো অসুখটো হয় মই প্ৰথমে মানি লওঁ যে নকওঁ বাৰু কিন্তু মোক অকণমান সময় দিয়ক নিজৰ মতে কৈ পেলাই তেখেতক বুজাম মই কাৰণ যদি
বুঝিয়ে না পায় না জানে নিজে কি হয় চিকিৎসা কেন কই লব আজি যদি মই নক আন এজনে কব আন এজনে যেতিয়া কব তেতিয়া কইতে মোক ডাক্তারে কিয় নকলে ঘৰৰ মানুহে কিয় নকলে সো কোনোবাই যেতিয়া কব লাগিব ধৈর্য ধৰি ধুনিয়া কৈ কথাটো আৰম্ভ কৰিব লাগিব অসুখমত আমি সদায় যে কওঁ পজিটিভ হ'ব লাগিব কথাবিলাক এনেকৈ ক'ব লাগিব যে মানুহজনৰ মনত জোৰাইছে মই এতিয়া যুঁজিব লাগিব এইটো অসুখৰ কাৰণে সেইটো কথা যে মনত প্ৰথম সেই ভাৱটো আহিবলৈ অনা আনিবৰ কাৰণে খুব কষ্ট কৰে সেইটো আটাইতকৈ ডাঙৰ ঔষধ নহয় যে আটাইতকৈ ডাঙৰ অসুখ প্ৰতিজন মানুহে বেলেগ বেলেগ ধৰণে ৰিয়েক্ট কৰে চাই মেলি লৈ নেক্সট ষ্টেপটো আৰম্ভ হয় যে কেনেকৈ ক'ম খুব বেছি যদি এডভান্স হৈ গ'ল একেবাৰে মানে কৰিবলৈ একো নাই তেতিয়া বোধহয় কোৱাটো সম্ভৱ নহয় তেতিয়া থাকি যায় কোৱাটো কিন্তু বাকী যিখনৰ ভাল চিকিৎসা আছে গোটেইখিনি কথা ষ্টেপ বাই ষ্টেপ প্ৰথম দিনা কোৱা নহয় দ্বিতীয় দিনা আহিলে কথা পাতিলোঁ চ' কথাবিলাক আগবাঢ়ি গৈ থাকে কেনেকৈ চিকিৎসা হ'ব কি কৰিব লাগে তেনেকৈ আগবাঢ়ি গৈ থাকে এই মাজতে এটা আপুনি হেৰি ক'লে যে যিবিলাকৰ ক্ষেত্ৰত একেবাৰে শেষ পৰ্যায়ত মানে কোনো আৰু চিকিৎসা নাই তেওঁলোকক তেওঁলোকক আপুনি কি ধৰণে বিদায় দিব পাৰে কি ধৰণে তেওঁলোকক আপুনি জানে তেওঁৰ ভৱিষ্যতটো তেওঁৰ এই পৃথিৱীত আৰু কেইদিনৰ অতিথি আপোনাৰ অভিজ্ঞতাই বা আপোনাৰ ট্ৰিটমেণ্টে মানে সেইখিনি শিকাইছে ৰিপৰ্টে তেওঁক কি ধৰণে বিদায় দিয়ে তেওঁকতো আপুনি ক'ব নোৱাৰে যে আপুনি আৰু পৃথিৱী বেছি দিনৰ অতিথি নহয় কিন্তু আপোনাৰ চিকিৎসাও নাই কিছু লোকে সোধে সংখ্যা অতি কম যে মোৰ আৰু সময় নাই নেকি সেইটো সুধিবৰ কাৰণে বহুত সাহস লাগে যিকেইজনে আহে কথা পাতিবলৈ সুবিধা হয় বাকী প্ৰতিজনৰ লগত কথা বতৰা ভাষা সলনি হৈ থাকে আমাৰ কাক কেনেকৈ কথা ক'ব লাগে প্ৰথম ভাবি চাওঁ যে এখেতে কোনটো কথা মোৰ পৰা ল'ব মানে আপুনি লাহে লাহে এজন মনোবিজ্ঞানীও হৈ পৰিছে এইটো ক'বই লাগিব প্ৰতিজন চিকিৎসকে হয় কিন্তু মই কথাখিনি পাতি থাকোঁতে সেইধৰণে অনুভৱ কৰিছোঁ আমি চবেইতো এক্টৰ আজি পৰিবাৰৰ লগত বেলেগ ধৰণে কথা পাতোঁ ল'ৰাৰ লগত বেলেগ ধৰণে কথা পাতোঁ মাৰ লগত বেলেগ ধৰণে কথা পাতোঁ সেইটো আমাৰ সহজাত কিন্তু ইয়াত আমি সলনি হ'বলৈ ভাবি লওঁ যে কাৰ লগত কেনেকৈ কথা পাতিম কোনে কি শুনিব বিচাৰে বহুত সময়ত আমি ৰোগীক কথা পাতোঁ কিন্তু লগতে আমি লগত যিকেইজন আত্মীয় আহিছে বন্ধু আহিছে তেওঁলোককো চাই থাকিব লাগে যে তেওঁলোকে তেওঁলোকৰ দেহভংগী কি বডি লেংগুৱেজটো কি খুব ইম্পৰ্টেণ্ট হয় যাতে কোনেও কষ্ট নাপায় মই কথা পাতিলোঁ আজি যিমানে সময় লাগক 5 মিনিট 10 মিনিট 1 ঘণ্টা আটাইবিলাকক সাঙুৰি লৈহে আমি আগবাঢ়িব লগা বিশেষকৈ কৰ্কট ৰোগৰ ক্ষেত্ৰত আৰু যেতিয়া খুব বেছি বাঢ়ি গ'ল তেতিয়া আমি ডিৰেক্টলি নকওঁ কথাটো যে প্ৰথমে আপোনাৰ এইটো হ'ল খুব কম মানুহক এইটো ক'ব লগা হয় বাকীবিলাকক কথা হ'ল যুদ্ধ চলি আছে চলি থাকক আপুনি যেতিয়ালৈকে যুদ্ধখনত আপোনালোকে থাকিব পাৰে থাকক বাকীতো আমি কোনোতো নাথাকোঁ সদায় কিন্তু ডিৰেক্টলি কাকো কোৱা নহয় আপোনাৰ কাইলৈ হ'ব দুমাহ হ'ব খুব কম মানুহে সোধে তেনেকৈ পৰিয়ালবৰ্গই সোধে আৰু পৰিয়ালবৰ্গকো কওঁতে আমি বহুত সাৱধান হ'ব লগা হয় কাৰণ চিকিৎসক হ'ব পাৰোঁ কিন্তু দেহত প্ৰাণ কিমান দিন থাকিব কোৱাটো সহজ নহয় ভগৱান নহয় তাকেই কাৰণ কোনটো অংগ প্ৰত্যংগ কাইলৈ বেয়া হ'ব কোৱাটো সম্ভৱ নহয় যদি গোটেইবিলাক অংগ আমি যিবিলাক মাল্টি অৰ্গেন ফেইলিয়াৰ বুলি কওঁ তেতিয়াহ'লে কথাটো বেলেগ হয়